নমস্কাৰ ছাত্র ছাত্রী সকল এডুইডৰ এই অংকৰ ভিডিঅটোলৈ তোমালোকক স্বাগতম জনাইছো। লাষ্ট ভিডিঅটিত আমি কি শিকিছিলো মেণ্ডেলিভৰ পৰ্যাবৃত্ত তালিকাৰ বিষয়ে আৰু এই সংখ্যাত আমি শিকিম মেণ্ডেলিভৰ পৰ্যাবৃত্ত তালিকাৰ সফলতা আৰু বিফলতাসমূহ সফলতা আৰু বিফলতা। প্ৰথমতে আমি আলোচনা কৰিম মেণ্ডেলিভৰ তালিকাৰ সফলতাসমূহ কি কি। প্ৰথম সফলতাটো হ'ল যে সামান্য কম পাৰমাণৱিক ভৰৰ মৌলকো তেওঁ কি কৰিছিল মেণ্ডেলিভে সামান্য কম পাৰমাণৱিক ভৰৰ মৌলকো গধুৰ পাৰমাণৱিক ভৰৰ মৌলতকৈ আগতে স্থান দিছিল। উদাহৰণস্বৰূপে তুমি যদি নিকেলৰ কথা চাবলৈ যোৱা ইয়াৰ হ'ল 58.7 আৰু কবাল্টৰ কথা চাবলৈ যোৱা ইয়াৰ হ'ল 58.9। তেওঁ কি কৰিছিল যদিওবা তেওঁ মূলতঃ তেওঁৰ উদ্দেশ্য আছিল পাৰমাণৱিক ভৰৰ এক ক্ৰমিকতা ৰাখি পৰ্যাবৃত্ত তালিকাখন প্ৰস্তুত কৰা, তথাপিও তেওঁ কি কৰিছিল যে সামান্য কম পাৰমাণৱিক ভৰৰ মৌলসমূহ তেওঁ কি কৰিছিল কেতিয়াবা আগত স্থান দিছিল, আৰু সেয়া আছিল আচলতে মেণ্ডেলিভৰ পৰ্যাবৃত্ত তালিকাৰ প্ৰথমটো সফলতা। কাৰণ এই যিটো কম পাৰমাণৱিক ভৰৰ মৌলক আগত স্থান দিয়া, সামান্য কম পাৰমাণৱিক ভৰৰ মৌলক আগত স্থান দিয়াটো আছিল এক দূৰদৰ্শী চিন্তা। দ্বিতীয়তে কি কৰিছিল, কিছুমান খালী ঠাই তেওঁ পাৰমাণৱিক পৰ্যাবৃত্ত তালিকাত কিছুমান খালী ঠাই তেওঁ এৰি থৈ গৈছিল। কাৰণ মেণ্ডেলিভে বিশ্বাস কৰিছিল যে ভৱিষ্যতে কি হ'ব, এনেধৰণৰ বিভিন্ন মৌল, নতুন মৌল আৱিষ্কাৰ হ'ব, আৰু সি পৰৱৰ্তী সময়ত সঁচা বুলি প্ৰমাণিত হৈছিল। কাৰণ মেণ্ডেলিভে যেতিয়া পৰ্যাবৃত্ত তালিকা আৱিষ্কাৰ কৰিছিল বা পৰ্যাবৃত্ত তালিকাখনৰ যেতিয়া মানে ক্ৰমবিকাশৰ ক্ষেত্ৰত লাগি আছিল তেতিয়ালৈকে মাত্ৰ 63টা মৌলৰ কথাহে জানিবলৈ পোৱা গৈছিল। কিন্তু আজিৰ দিনত আমি কিমানটা মৌলৰ কথা জানো, 118টা মৌলৰ কথা জানো। তো সেইফালৰ পৰা যদি আমি চাবলৈ যাওঁ, তেওঁ কি কৰিছিল কিছু খালী ঘৰ এৰি দিছিল আৰু বিশ্বাস কৰিছিল যে খালী ঘৰত কেতিয়াবা ভৱিষ্যতে একোটা নতুন মৌলৰ আৱিষ্কাৰ হ'ব। আৰু ঠিক একেদৰেই তেওঁ কি কৰিছিল, আমি জানো যে বৰণ, এলুমিনিয়াম, চিলিকন, ঠিক আছে, তেওঁ কি কৰিছিল বৰণ, এলুমিনিয়াম, চিলিকনৰ তলৰ যিকেইটা মৌল সেইকেইটা মৌল অনাৱিষ্কৃত আছিল সেইখিনি সময়ত, আৰু তেওঁ তাক নাম দিছিল একা বৰণ, একা এলুমিনিয়াম আৰু একা চিলিকন। এতিয়া কথাটো হ'ল এই একা শব্দটোৰ অৰ্থ কি। একা শব্দটো আচলতে সংস্কৃত ভাষাৰ শব্দ আৰু অৰ্থ হ'ল তাৰ এক। তো সেইফালৰ পৰা তুমি যদি চাবলৈ যোৱা ইয়াত যিটো পৰৱৰ্তী সময়ত একা বৰণে কি নাম লৈছিল, স্কেণ্ডিয়াম নাম লৈছিল, একা এলুমিনিয়ামে কি নাম লৈছিল, একা এলুমিনিয়ামে নাম লৈছিল গেলিয়াম, আৰু একা চিলিকনে কি নাম লৈছিল, একা চিলিকনে নাম লৈছিল জাৰ্মেনিয়াম। এয়া পৰৱৰ্তী সময়ৰ সৃষ্টি, আৰু একা বৰণ, একা এলুমিনিয়াম, একা চিলিকন আছিল মেণ্ডেলিভৰ সৃষ্টি। আৰু মেণ্ডেলিভে বিশ্বাস কৰিছিল ভৱিষ্যতে কিছুমান মৌল উদ্ভাৱন হ'ব, আৰু সি সঁচা অৰ্থত এটা দিনত কি হৈছিল, প্ৰতীয়মান হৈছিল। তাতকৈও বেছি আনন্দ কথাটো এয়া যে তেওঁ যিটো মৌল আৱিষ্কাৰ কৰিছিল ধৰা হ'ল গেলিয়াম। গেলিয়ামে কি কৰে তোমাৰ, ধৰা মই ইয়াতে যদি গেলিয়ামৰ অক্সাইডৰ সংকেতটো হ'ল Ge2O3 আৰু ক্লোৰাইডৰ সংকেতটো হ'ল ZaCl3। তেওঁ বিশ্বাস কৰিছিল যে যিটো মৌল আৱিষ্কাৰ হ'ব বা যিটো মৌল আৱিষ্কাৰ এতিয়ালৈকে হোৱা নাই, অৰ্থাৎ E2O3 আৰু ECl3, এইখিনি সময়ত মেণ্ডেলিভে বিশ্বাস কৰিছিল যে তাৰ যিটো অক্সাইডৰ সংকেত হ'ব সি হ'ব E2O3 আৰু যিটো ক্লোৰাইড হ'ব তাৰ সংকেত হ'ব ECl3। আৰু পৰৱৰ্তী সময়ত একা এলুমিনিয়াম অৰ্থাৎ আজিৰ দিনত গেলিয়াম, সেই গেলিয়ামে মেণ্ডেলিভে যেনেকৈ কৈছিল, মেণ্ডেলিভে পূৰ্বানুমান কৰাৰ দৰে একে প্ৰকাৰৰ অক্সাইড আৰু ক্লোৰাইডৰ কি কৰিছিল, সৃষ্টি কৰিছিল। ই আছিল মেণ্ডেলিভৰ তালিকাৰ দ্বিতীয়টো বৈশিষ্ট্য। তৃতীয়টো বৈশিষ্ট্য মই তোমালোকক কওঁ যে যিকেইটা আমাৰ নিষ্ক্ৰিয় গেছ আছে, যিকেইটা আমাৰ নিষ্ক্ৰিয় গেছ, মই ইয়াত সৰুকৈ লিখিছোঁ নিষ্ক্ৰিয় গেছ, এই নিষ্ক্ৰিয় গেছসমূহ কি আছিল,
আবিষ্কার হোৱা নাছিল, কাৰণ সিহঁতৰ যিটো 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 মানে বিক্ৰিয়া কৰাৰ যিটো তাৰ সেই গেছসমূহৰ যিটো প্ৰৱণতা, সেই প্ৰৱণতাটো যথেষ্ট কম, আৰু সেইকাৰণে কি হৈছিল, এই গেছসমূহ উদ্ভাৱন কৰিব পৰা হোৱা নাছিল। কিন্তু মেণ্ডেলিভে কি কৰিছিল, তেওঁ নিজৰ পৰ্যাবৃত্ত তালিকাত এটা স্তম্ভ, এটা স্তম্ভ তেওঁ কি কৰিছিল, নিষ্ক্ৰিয় গেছসমূহৰ বাবে খালী ৰাখি থৈ দিছিল। আৰু তেওঁ বিশ্বাস কৰিছিল যে এদিন এনেকুৱা ধৰণৰ কিছুমান মৌলৰো উৎপত্তি হ'ব যিবিলাকৰ বিক্ৰিয়া একেবাৰে কম। এইখিনি আছিল মেণ্ডেলিভৰ পৰ্যাবৃত্ত তালিকাৰ সফলতা। এতিয়া বিফলতাৰ কথা যদি তুমি চাবলৈ যোৱা, বিফলতাৰ প্ৰথমটো কাৰণ হ'ল হাইড্ৰজেনৰ স্থান। হাইড্ৰজেনৰ স্থান নিৰূপণৰ ক্ষেত্ৰত মেণ্ডেলিভ যথেষ্ট পৰিমাণে বিফল হৈছিল। বিফল এইকাৰণেই হৈছিল কাৰণ এই হাইড্ৰজেনক, হাইড্ৰজেন তেওঁ ছোডিয়ামৰ তলে তলে, অৰ্থাৎ হাইড্ৰজেন ছোডিয়াম, এই ছোডিয়ামৰ লগত অৰ্থাৎ একে স্তম্ভতে তেওঁ স্থান দিছিল। এই খাৰ ধাতুবোৰ অক্সাইডৰ সংকেত হ'ল Na2O আৰু ইয়াৰ ছালফাইডৰ সংকেত হ'ল Na2S। ঠিক আছে, এতিয়া কথাটো হ'ল হাইড্ৰজেনেও কি কৰে, একেদৰে ইয়াৰ অক্সাইড আৰু ছালফাইড সৃষ্টি কৰে। অৰ্থাৎ আমি ক'ব পাৰোঁ যে হাইড্ৰজেনৰ ধৰ্ম খাৰ ধাতুৰ ধৰ্মৰ লগত একে হয়, বা ধাতুৰ ধৰ্মৰ লগত একে হয়। ঠিক আছে, একে সময়তে তুমি যদি চাবলৈ যোৱা, হাইড্ৰজেন পৰমাণু যেতিয়া সি অণুলৈকে সৃষ্টি হয়, আমি কি লিখোঁ, হাইড্ৰজেন অণু। ঠিক আছে, হাইড্ৰজেন অণু, বা ইয়াক আমি হাইড্ৰজেন গেছ বুলি কওঁ। ঠিক সেইদৰে ক্লোৰিন, যদি তুমি পৰমাণুৰ কথা ক'বলৈ যোৱা, ই এটা অম্ল, ই এটা অম্ল, ক্লোৰিন এটা অম্ল বা এচিড, আৰু ধাতুবোৰ সাধাৰণতে খাৰ। এই ক্লোৰিনে কি কৰে, ইয়াৰ যিটো দ্বিপাৰমাণৱিক গাঁথনি বা অণুৰ যিটো গাঁথনি, সেই অণুৰ গাঁথনিও হাইড্ৰজেনৰ লগত কি হয়, একে হয়। ঠিক আছে, তো এতিয়া কথাটো হ'ল হাইড্ৰজেনে খাৰ ধাতুৰ দৰেও একে ধৰ্ম দেখুৱায় আৰু তোমাৰ অম্ল ধাতুৰ দৰেও একে ধৰ্ম দেখুৱায়। এতিয়া কথাটো হ'ল তাক ক'ত স্থান দিবা, ধাতুৰ লগত স্থান দিবা নে অধাতুৰ লগত স্থান দিবা। এই স্থানৰ নিৰূপণৰ ক্ষেত্ৰত কিছু ক্ষেত্ৰত তেওঁ বিফল হৈছিল। এইখিনিয়ে আছিল মেণ্ডেলিভৰ পৰ্যাবৃত্ত তালিকাৰ বিফলতা। আশা কৰোঁ সফলতা আৰু বিফলতাখিনি তোমালোকে ভালকৈ বুজি পালা, কিতাপৰ মাজেৰে এবাৰ যাবা, কাৰণ পৰীক্ষাৰ দৃষ্টিৰে চাবলৈ গ'লে সফলতা বিফলতা মেণ্ডেলিভৰ পৰ্যাবৃত্ত তালিকাৰ এক প্ৰকাৰৰ মূল বিষয়বস্তু হয়। তোমালোকে আশা কৰোঁ ভালকৈ কিতাপখন লুটিয়াই চাবা, কিবা অসুবিধা থাকিলে জনাবা। আজিলৈ এৰিছোঁ, ধন্যবাদ।